Most respected Sri N. Sekaran, Chairman Tata Sons, Dr. Randhir Kapoor, Managing Director and CEO Tata Electronics, Sri Ranjit Borthakur, Founder and Chairman Globally Managed Services of India, Dr. Saran Gurumurti, বিজনেছ হেড টাটা চেমিকণ্ডাক্টৰ এচেম্বলি এণ্ড টেষ্ট মোৰ সতীৰ্থ মন্ত্ৰী বিমল বৰা ডাঙৰীয়া পীযুজ হাজৰিকা ডাঙৰীয়া নন্দিতা গাৰ্লোচা ডাঙৰীয়ানী সঞ্জয় কিষাণ ডাঙৰীয়া ইউ জি ব্ৰহ্ম ডাঙৰীয়া যোগেন মহান ডাঙৰীয়া প্ৰশান্ত ফুকন ডাঙৰীয়া তুলিৰাম ৰংহাং ডাঙৰীয়া জিতু গোস্বামী ডাঙৰীয়া ৰূপক শৰ্মা ডাঙৰীয়া শশীকান্ত দাস ডাঙৰীয়া বিজয় মালাকাৰ ডাঙৰীয়া কমলাক্ষ দেৱ পুৰ্কাইষ্ট ডাঙৰীয়া ৰমাকান্ত দেউৰী ডাঙৰীয়া অসম চৰকাৰৰ মুখ্য সচিব ডক্টৰ ৰবি কোটা ডাঙৰীয়া আজিৰ সভাত উপস্থিত ৰাইজ আই মাতৃসকল আৰু সন্মানীয় সুধিবৃন্দ অসমৰ ঔিক বিকাশৰ দিশত আজিৰ দিনটো এক মাইলৰ খুটা হৈ ৰ'ব যোৱা তেৰ মাৰ্চ দুহেজাৰ চৌব্বিছ তাৰিখে ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সাতাইছ হাজাৰ কোটি টকা বিনিয়োগেৰে জাগিৰোডত স্থাপন কৰিবলগীয়া দেশৰ প্ৰথমটো চেমি কণ্ডাক্টৰ এচেম্বলি টেষ্ট মাৰ্কেটিং এণ্ড পেকেজিং যাক চমুকৈ এ টি এম পি ইউনিট বুলি কোৱা হয় তাৰ শিলান্যাস কৰিছিল আজি টাটা ছন্ছৰ অধ্যক্ষ আৰু মেনেজিং ডিৰেক্টৰ শ্ৰী এন চন্দ্ৰশেখৰণ ডাঙৰীয়াই এই উদ্যোগটোৰ ভূমি পূজন সমাপন কৰিলে আৰু আমি সকলোৱে ইয়াৰ সাক্ষী হৈ থকাৰ বাবে সুযোগ পালোঁ মই আজিৰ এই দিনটোত অসমবাসী ৰাইজৰ হৈ কৃতজ্ঞ অসমবাসীৰ হৈ পুনৰ এবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক অসমৰ জাগিৰোদত এই উদ্যোগটো স্থাপন কৰিবলৈ তেখেতে যি আশীৰ্বাদ জনালে তাৰ বাবে কৃতজ্ঞ অসমবাসী ৰাইজৰ হৈ মই অভিনন্দন জনাইছোঁ টাটা গ্ৰুপ অসমবাসী ৰাইজৰ বাবে নতুন নহয় টাটা গ্ৰুপৰ অসমৰ চাহ শিল্পৰ লগত দুশ বছৰীয়া অতুত সম্পৰ্ক আছিল আৰু আজিও সেই সম্পৰ্ক অতুত আছে অসমৰ চাহ বাগিচাত টাটা গ্ৰুপে ঊনত্ৰিছ হাজাৰ শ্ৰমিকক কৰ্ম সংস্থাপন দিয়ে আৰু এক লাখতকৈও অধিক জনসংখ্যাৰ জীৱিকাৰ দায়িত্ব বহন কৰে ইয়াৰ উপৰিও বিগত দিনত টাটা গ্ৰুপৰ সহযোগত ৰাজ্য চৰকাৰে কেঞ্চাৰ চিকিৎসাৰ এক নতুন ধাৰণা আমাৰ ৰাজ্যখনত স্থাপন কৰিবলৈ সক্ষম হৈছিল টাটা গ্ৰুপৰ লগত যৌথভাৱে অসমৰ পলিটেকনিক আৰু আই টি আইসমূহকো ৰূপান্তৰৰ বাবে আমি এক অভিলাষী যোজনা ৰূপায়ণ কৰাৰ কামত ব্ৰতী হৈ আছো ৰাজ্যখনত সন্ত্ৰাসবাদ আৰু আমি দেখি অহা বিভীষিকাৰ পৰিস্থিতি সমাপ্ত হোৱাৰ পিছত আমাৰ ৰাজ্যখনক এক ঔদ্যোগিক বিপ্লৱৰ প্ৰয়োজনীয়তা আছিল কিন্তু অসমৰ পটভূমিৰ বাবে পৃষ্ঠভূমিৰ বাবে ব্যক্তিগত খণ্ডৰ কোনো কোম্পানীয়ে অসমত বৃহৎ বিনিয়োগৰ বাবে আগবাঢ়ি অহা নাছিল মোৰ আজিও মনত পৰে মই অসমৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত ভাৰতৰ অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ ডাঙৰীয়াক সাক্ষাৎ কৰিব গৈছিলোঁ তেখেতে মোক এটাই কথা কৈছিলে যে হিমন্ত তোমাৰ দিনত অসমত যদি তুমি এটাও ডাঙৰ ঔদ্যোগিক বিনিয়োগ আনিব পাৰা মই তোমাৰ কাৰ্যকালক সফল বুলি গণ্য কৰিম কথাষাৰ মোৰ মন মগজুত বাজি আছিলে আৰু আমি চেষ্টা কৰিছিলোঁ যে কেনেকৈ অসমত এক ঔদ্যোগিক বিনিয়োগ আনিব পাৰোঁ টাটা ছন্ছৰ পৰিচালন সঞ্চালক এন চন্দ্ৰশেখৰণৰ অসমৰ প্ৰতি সদায়ে এক সুন্দৰ ধাৰণা আছিলে মোৰ মনত পৰে আজিৰ পৰা প্ৰায় পোন্ধৰ বছৰ আগত যেতিয়া আমি অসমত ইণ্ডিয়ান ইনষ্টিটিউট অফ ইনফৰ্মেশ্যন টেকন'লজি প্ৰতিষ্ঠা কৰাৰ বাবে কাম কৰিছিলোঁ ভাৰত চৰকাৰে আমাক কৈছিলে যে তেনেকুৱা এটা যদি প্ৰতিষ্ঠান অসমত কৰিব লাগে কোনোবা এটা প্ৰাইভেট ইণ্ডাষ্ট্ৰী গ্ৰুপ তাৰ কো স্পছৰ হ'ব লাগিব ৰঞ্জিত বৰঠাকুৰ ডাঙৰীয়াৰ লগত পোন্ধৰ বছৰ আগতে মই শ্ৰী চন্দ্ৰশেখৰণ ডাঙৰীয়াৰ ওচৰত গৈছিলোঁ দেন হি ৱাজ দ্য মেনেজিং ডিৰেক্টৰ অফ টি চি এছ আৰু আমি তেখেতক অনুৰোধ কৰিছিলোঁ যে ইণ্ডিয়ান ইনষ্টিটিউট অফ ইনফৰমেশ্যন টেকন'লজিত আপুনি এজন কো স্পচৰ হ'ব লাগে তেখেতে আজিৰ পৰা পোন্ধৰ বছৰ আগতেই টি চি এছক ইণ্ডিয়ান ইনষ্টিটিউট অফ ইনফৰমেশ্যন টেকন'লজিৰ কো স্পচৰাৰ হিচাপে তেতিয়াই সেই দিনৰ পৰা অসমৰ লগত তেখেতে কাম কৰি আহিছে যেতিয়া ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ ধাৰণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অৱতাৰণা কৰিলে মুম্বাইত গৈ শ্ৰী চন্দ্ৰশেখৰন ডাঙৰীয়াক আমি সাক্ষাৎ কৰিছিলোঁ আৰু মই তেখেতক কৈছিলোঁ যে অসমৰ উদ্যোগীকৰণৰ বিপ্লৱ যদি টাটা গ্ৰুপে আৰম্ভ নকৰে আন কোনোৱেই সেই দায়িত্ব নল'ব আৰু আপুনি অসমত যদি এটা বৃহৎ উদ্যোগ স্থাপন কৰে অসমৰ আকাশৰ পৰা কলিয়া মেঘ আঁতৰি যাব আৰু অসমত ঔদ্যোগিক উন্নয়নৰ এক নতুন দিগন্ত আৰম্ভ হ'ব তেখেতে অতি সহদয়তাৰে সৈতে মোক কৈছিলে যে যদিহে ভাৰত চৰকাৰে মোক সমৰ্থন কৰে এই সাতাইছ হাজাৰ কোটি টকাৰ উদ্যোগ মই অসমত স্থাপন কৰিবলৈ আগ্ৰহী ভাৰত চৰকাৰৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ ডাঙৰীয়া আৰু ইলেক্ট্ৰনিকছ বিভাগৰ মন্ত্ৰী অশ্বিনী বৈষ্ণৱ ডাঙৰীয়াক আমি সাক্ষাৎ কৰিছিলোঁ আৰু তিনিওজনে একেমুখত কৈছিলে যে যদি এখোজ আগবাঢ়ি আহে আমি অসমৰ কাৰণে দুখো আগবাঢ়ি যাম আৰু অসমত আমি উদ্যোগীকৰণত সহায় কৰিম আজি মই অত্যন্ত গৌৰৱেৰে সৈতে আপোনালোকৰ মাজত থিয় হৈ মই এই আটাইবোৰ ব্যক্তিক মোৰ অন্তৰৰ গভীৰতম কোণৰ পৰা কৃতজ্ঞতা যাচিছোঁ সাতাইছ হাজাৰ কোটি টকাৰ উদ্যোগ সাতাইছ হাজাৰ আমাৰ ইয়াতে বিনিয়োগ কিন্তু মই বিশ্বাস কৰোঁ টাটা ছেমি কণ্ডাক্টৰৰ আমি যদি এটা সফল ইতিহাস ৰচনা কৰিব পাৰোঁ অসমৰ ভাগ্যৰ পৰিৱৰ্তন হ'ব অসম দেশৰ ভিতৰতে এখন ঔদ্যোগিক প্ৰধান ৰাজ্য হিচাপে পৰিগণিত হ'ব নিবনুৱাৰ কৰ্ম সংস্থাপন ৰাজ্যৰ চৰকাৰে নিজৰ কৰ্ম নিজৰ কৰ্মক্ষেত্ৰত নিয়োগ কৰি সমাধান কৰিব নোৱাৰে বাৰ লাখ নিবনুৱাই যেতিয়া তৃতীয় শ্ৰেণীৰ চৰকাৰী চাকৰিৰ কাৰণে পৰীক্ষা দিব ওলাই আহে তেতিয়া আমি অনুভৱ কৰিব পাৰোঁ যে অসমত উদ্যোগীকৰণৰ কিমান প্ৰয়োজনীয়তা আছে মই আজি আশা কৰোঁ যে আমি ফিউচাৰ ইণ্ডাষ্ট্ৰিজৰ যি এক নতুন ৰূপৰেখা অসমত স্থাপন কৰিবলৈ আগবাঢ়িছোঁ ই অসমৰ ইতিহাসৰ এক নতুন মাইলৰ খুটা হৈ ৰৈ যাব টাটা চেমি কণ্ডাক্টৰৰ যেতিয়া আৰম্ভণি হৈছিলে তেতিয়া বহুতে প্ৰশ্ন কৰিছিলে যে এই চেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিত থলুৱা যুৱক যুৱতীয়ে কাম কৰিব পাৰিবনে নাই কাৰণ এনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰীৰ লগত অসমৰ পৰিচয় নাই আৰু আমি এনে কামত সফল হ'ব পাৰিম নে নাই টাটা ইলেক্ট্ৰনিকছৰ এম ডি ডক্টৰ ৰণধীৰ ঠাকুৰ ডাঙৰীয়াক এই বিষয়ে মই জনোৱাত তেখেতে মোক কৈছিলে যে আমি অসমৰ পৰা পোনে পোনে এহেজাৰ ছোৱালীক আমি লৈ যাম আৰু য'ত এনে ব্যৱস্থা চলি আছে তাতে আমি প্ৰশিক্ষণ দিম যাতে এই ইণ্ডাষ্ট্ৰীটো আৰম্ভ হোৱাত প্ৰথম কৰ্মচাৰী হিচাপে অসমীয়া কাম কৰিব পাৰে আজি আপোনালোকে আমাৰ সৰু ফিল্মটোত দেখিছিলে যে যিমান ছোৱালীয়ে ৱেলকাম টা টু আছাম বুলি কৈছে তেওঁলোকে হুঁচুৰত কাম কৰি আছে আৰু গোটেইকেইজনী অসমীয়া ছোৱালী আৰু যিদিনাখনে জাগিৰোদতে উদ্যোগ হ'ব তেওঁলোক অসমলৈ উভতি আহিব আৰু অসমক কৰ্ম উদ্যমিত এক নতুন যুৱ শক্তিৰ সৃষ্টিত তেওঁলোকে প্ৰেৰণাৰ চোত হিচাপে কাম কৰিব শ্ৰদ্ধা ৰাইজ এয়া অসমৰ বাবে এক সোণোৱালী দিন আমাৰ জীৱনকালত অসমৰ ইতিহাসৰ এনে সোণোৱালীখনৰ ইতিহাস হৈ থাকিব পৰাটো আমাৰ বাবে গৌৰৱৰ বিষয় পৰম পিতাৰ নেদেখাজনৰ আশীৰ্বাদ নহ'লে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আশীৰ্বাদ নহ'লে আজি অসমে এনে এক সোণোৱালী ইতিহাসৰ সাক্ষী হ'ব নোৱাৰিলেহেঁতেন আমিও এনে এক সোণোৱালী ইতিহাসৰ সাক্ষী হ'ব নোৱাৰিলোঁহেঁতেন মই পুনৰবাৰ নেদেখাজনক কৃতজ্ঞতা জনাইছোঁ যে অসমৰ মুখ্যমন্ত্ৰী হিচাপে এনে সোণোৱালী দিনৰ সাক্ষী হৈ থকাৰ অপাৰ সুযোগ মোক প্ৰদান কৰাৰ বাবে শ্ৰদ্ধা ৰাইজ এই মাটিত যেতিয়া হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যনৰ মিল বন্ধ হৈ গৈছিলে জাগিৰোদৰ লগতে সমগ্ৰ অসমবাসীৰ মাজত এক শোকৰ ছাৰ সৃষ্টি হৈছিল মোৰ ৰাজনৈতিক জীৱনৰ এই দীৰ্ঘকালত মই এটাই শিকিছোঁ যে সৃষ্টি সংকটৰ পৰাই সম্ভৱ হয় যেতিয়া মানুহৰ জীৱনত আটাইতকৈ দুখৰ দিনে দেখা দিয়ে সেই দুখৰ মাজতেই সুখৰ আৰম্ভণি হয় মানুহৰ জীৱনত যেতিয়া মানুহে আটাইতকৈ প্ৰতিকূলতা দেখা পায় সেই প্ৰতিকূলতাৰ লগত যুঁজি মানুহে সৃষ্টি আৰু নতুন দিনৰ আৰম্ভণি কৰে জাগিৰোদ পেপাৰ কলৰ সেই সংকটৰ সময়ত আমি নিৰাশ হোৱা নাছিলোঁ আমি বিশ্বাস কৰিছিলোঁ যে ইয়াৰ মাজৰ পৰাই আমি সৃষ্টিৰ নতুন অংকুৰণ কৰিম আজি মই জাগিৰোদবাসী ৰাইজক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ সেই সময়ত আপোনালোকে অসীম ধৈৰ্যৰে সৈতে আমাৰ চৰকাৰখনৰ ওপৰত আস্থা ৰাখিছিলে কোনো ধৰণৰ আন্দোলন নকৰাকৈ আমাৰ ওপৰত আপোনালোকে আস্থা আৰু বিশ্বাস ৰাখিছিল আজি জাগিৰোদবাসী ৰাইজৰ চৰণ কমলত এই টাটা ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ শুভাৰম্ভণি কৰিবলৈ পাই মই গৌৰৱ অনুভৱ কৰিছোঁ আৰু জাগিৰোদবাসী ৰাইজক মই আকৌ এবাৰ ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ নিৰবিচ্ছিন্ন কৰ্ম সংস্কৃতিৰ প্ৰতি দায়বদ্ধতাৰ বাবে তেখেতক মই ধন্যবাদ জনাইছোঁ অসম চৰকাৰৰ উদ্যোগ বিভাগৰ মন্ত্ৰী বিমল বৰা ডাঙৰীয়া মুখ্য সচিব ৰবি কোটা ডাঙৰীয়াৰ অক্লান্ত প্ৰচেষ্টাৰ বাবেও আজিৰ দিনটোত তেখেতক তেখেতসকলক মই ধন্যবাদ জনাইছোঁ অসমৰ সু সন্তান ৰঞ্জিত বৰঠাকুৰ ডাঙৰীয়াই এই প্ৰকল্পটো ৰূপায়ণত অসম চৰকাৰক প্ৰথমৰ পৰাই যি সহায় আৰু সহযোগিতা আগবঢ়ালে তাৰ বাবেও মই তেখেতক কৃতজ্ঞতা জনাইছোঁ আই ৱান টু কনক্লুড উইথ ওৱান ৱৰ্ড আই ৱান্ট টু এচিউৰ অন বিহাফ অ পিপল অফ আছাম To Sri Sekaranji, that you will not get any trouble, any kind of difficulties in setting up of this industry. Entire People of Assam with us to support you in this endeavour. People of Assam, always remain grateful for whatever Tata Groups have done so far for us. But this is a unique opportunity. This is a unique gift. And I know for very sure that it, knew it would not have been possible without the kind of leadership and compassion of Sri A. S. Sekharanji. I want to thank on behalf of people of Assam once again. At this moment, I, I want to recollect the blessings apsir Ratan tata when we went to mumbai to seek his blessings he told me that i am so delighted and happy that tata group has chosen assam for setting up of this unique enterprise shraddha rise eta kothare moi khamroni marim tata groupor homogro dekhte ek bikhal samrajyo ase দেশৰ বাহিৰতো লণ্ডনত টাটা কোম্পেনীয়ে মটৰ গাড়ী নিৰ্মাণ কৰে যোৱাকালি মই ঝাৰখণ্ডত আছিলোঁ জামছেদপুৰত টাটাৰ যি নগৰ তাক নেদেখিলে কোনেও বিশ্বাস কৰিব নোৱাৰে মাটিৰ অভাৱ নাছিল অকল তাতেই মই দেখি আহিছিলোঁ সাত হাজাৰ হেক্টৰ মাটি টাটা গ্ৰুপৰ লগত আছে এই উদ্যোগ স্থাপন কৰাৰ বাবে ভাৰতৰ বিভিন্ন চুকে কোনে গৈ যিকোনো প্ৰদেশত টাটা গ্ৰুপে এই ইণ্ডাষ্ট্ৰী স্থাপন কৰিব পাৰিলেহেঁতেন তেওঁলোকৰ বাবে সুযোগ আৰু সুবিধাৰ অভাৱ নাছিল অসম চৰকাৰে যিখিনি সহযোগিতা কৰিছে তাতকৈ দুগুণ সহযোগিতা কৰিব পৰা ভাৰতৰ আন বহুতো ৰাজ্য আজিও অগ্ৰণী ভূমিকালৈ আছে ইয়াৰ পিছতো আমাৰ জননী জন্মভূমি এই আই অসমীৰ বুকুত টাটা গ্ৰুপে ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী নিৰ্মাণ কৰিবলৈ যি আগবাঢ়ি আহিলে মই ভাবোঁ আই অসমীৰ বাবে ইয়াতকৈ গৌৰৱৰ দিন একোৱেই হ'ব নোৱাৰে মই টাটা গ্ৰুপক পুনৰ এবাৰ হৃদয়ৰ গভীৰতম কোণৰ পৰা ধন্যবাদ জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক আকৌ এবাৰ কৃতজ্ঞ অসমবাসীৰ হৈ ধন্যবাদ আৰু অভিনন্দন জনাই আপোনালোকক সেৱা আগবঢ়াই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ জয় হিন্দ জয় আই অসম